নমস্কাৰ, টেকন'গুৰুলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকক দেখুৱাম হোৱাটছএপৰ তিনিটা ট্ৰিক, যিকেইটা ট্ৰিক আপোনালোকেও ইউজ কৰিব পাৰিব, ব্যৱহাৰ কৰিব পাৰিব। আমি যেতিয়া মেছেজ এটা দিওঁ, মেছেজ এটা কাৰোবালৈ টাইপ কৰোঁ, টাইপ কৰিলে আমি যেতিয়া চেণ্ড কৰিব লাগে, চেণ্ডৰ বটন এইটো হৈছে চেণ্ডৰ বটন। কিন্তু আৰু এটা বটন আছে যিটো বটন চেণ্ডৰ ঠাইত ব্যৱহাৰ কৰিব পাৰি। বৰ্তমান সেই বটনটো এয়া হৈছে সেই বটনটো যিটো আপুনি চেণ্ড হিচাপে ব্যৱহাৰ কৰিব পাৰিব। এতিয়া সেইটো এণ্টাৰ হ'ব, এতিয়া মাৰিলে সেইটো এণ্টাৰ হ'ব। কিন্তু আপুনি এই বটনটো ওপৰৰ বটনটোৰ নিচিনাকৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। গতিকে তাৰ কাৰণে কি কৰিব লাগিব, মই দেখুৱাইছোঁ সেই ট্ৰিকটো। আমি উভতি গৈছোঁ, উভতি গৈ ওপৰত মোবাইলৰ ওপৰত যি তিনিটা ডট আছে তাত আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমি যাম ছেটিংছত, ছেটিংছত গ'লোঁ। তাৰপিছত আমি যাম চাৰ্চত, যোৱাৰ পিছত এণ্টাৰ ই চেণ্ড বুলি অপশ্যনটো পাব। সেই অপশ্যনটোত আপুনি ক্লিক কৰিব লাগিব, এইটো অন হ'ব। বেক কৰিলে, বেক কৰি পুনৰ আহিলে কনভাৰ্চেশ্যনলৈ আহি, এতিয়া আপুনি যেতিয়া দেখিব, দেখিছে এতিয়া তাত এণ্টাৰৰ অপশ্যনটো চেণ্ড হিচাপে আহিছে। আপুনি ইয়াৰ পৰাও চেণ্ড কৰিব পাৰিব। গতিকে বন্ধুসকল, এয়া আছিল প্ৰথম ট্ৰিক। এইবাৰ আমি দেখুৱাম দ্বিতীয়টো ট্ৰিক। দ্বিতীয়টো ট্ৰিক হৈছে, বন্ধুসকল, আমাক আমাৰ বন্ধুবোৰে বিভিন্ন সময়ত এনেকুৱা কিছুমান ভিডিঅ' ফটো কিছুমান দিয়ে যিবোৰ আমি সাধাৰণতে গেলাৰীত থকাটো আমি নিবিচাৰোঁ। কিন্তু আমাৰ কি হয়, হোৱাটছএপত যেতিয়া আমাৰ বন্ধুবোৰে কিবা ফটো বা ভিডিঅ' যদি আমালৈ চেণ্ড কৰে, তেতিয়াহ'লে সেইবোৰ গেলাৰীত দেখা পায়। সেইবোৰ গেলাৰীত দেখা নাপাবলৈ কি কৰিব লাগিব, সেয়া দেখুৱাইছোঁ। তিনিটা ডটত যাব লাগিব, ছেটিংছত আপোনালোকে যাব লাগিব, তাৰ পৰা চাৰ্চৰ যিটো অপশ্যনটো আছিল তাত পুনৰ যাব লাগিব। আৰু গৈ তাত আপোনালোকে অপশ্যন এটা দেখিব, মিডিয়া ভিজিবিলিটি অপশ্যনটো তাত দেখা পাব। সেইটো বৰ্তমান মোৰ অন হৈ আছে, তাৰ মানে মোক ফটো ভিডিঅ' দিলে দেখা পাব। এতিয়া মই অফ কৰি দিলোঁ। এতিয়া আৰু মোৰ হোৱাটছএপত দিয়া ফটো ভিডিঅ' এইখিনি চাব নোৱাৰিব। গতিকে এইটো আছিল দ্বিতীয়টো ট্ৰিক। আহক এতিয়া আমি আমাৰ তৃতীয় ট্ৰিকটো চাওঁ। তাৰ কাৰণে আমি পুনৰ ইয়াত তিনিটা ডটত ক্লিক কৰিব লাগিব, তাৰপিছত যাব লাগিব ছেটিংছত। ছেটিংছত যোৱাৰ পিছত একাউণ্টছত, একাউণ্ট ছেটিংছত আপুনি যাব লাগিব। তাৰপিছত আপুনি ইয়াত দেখা পাব ৰিকুৱেষ্ট একাউণ্ট ইনফো, এইটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি দেখিব ৰিকুৱেষ্ট ৰিপৰ্ট বুলি এটা আহিব। এইটোৰ জৰিয়তে বন্ধুসকল আপোনালোকে কি কৰিব পাৰিব, সেইটো মই আপোনালোকক ক'ব বিচাৰিছোঁ। এইটো জৰিয়তে আপুনি চাব পাৰিব আপুনি কোন কোন গ্ৰুপৰ সৈতে জড়িত হৈ আছে, কি কি প্ৰফাইল ইউজ কৰা হৈছে, আপুনি হোৱাটছএপৰ গোটেই ডিটেইলছ আপুনি পাই যাব। কিন্তু তাৰ বাবে তিনিদিন সময় লাগিব। বন্ধুসকল, এয়াই আছিল আজিৰ হোৱাটছএপৰ তিনিটা ট্ৰিক। পিছত আমি আৰু এনে ট্ৰিক লৈ আহিম, কিন্তু তাৰ বাবে ছাবস্ক্ৰাইব কৰক।